Antor Mazot Tio Hose at a Congress Hank Hot Rahul Gandhi. Rahul Gandhi at a ban period of a banakantor Mazot Tio Hoi, Duh Dudor Harkota Buzla Polokito Hose, Arastro Hibiro Pobekori, another Congress Hank Hot Rahul Gandhi, Kasar or ban period of a banakantor Hibiro Pobekori, the Hetokolor Mazot, Bartala Kurise, Dukor Kota Buzla Polokito Hose. I'm Hobistare, Hobart to Luher Sestakori. কাছাৰত বান পীড়িতৰ কাষত উপস্থিত হৈছে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধী ৰাহুল গান্ধী উপস্থিত হৈ এটা দুখ দুৰ্দশাৰ কথা বুজ লৈছে আৰু ফুলৰ তলত আশ্ৰয় শিবিৰত বৰ্ণাঢ্যৰ হৈতে বাৰ্তালাপ কৰিছে ৰাহুল গান্ধীয়ে আশ্ৰয় শিবিৰত থকা মণিপুৰৰ বান পীড়িতৰ দুখ দুৰ্দশাৰ বুজ ললে ৰাহুল গান্ধীয়ে আৰু দুখৰ সময়ত ৰাহুলক কাষত পাই এটা আবেগিক হৈ পৰিছে বান পীড়িত ৰাইজ বৰষুণৰ মাজতেই Rahul Gandhi haakhat kori se ban piri to astro hibirot Rahul Gandhi khonmukho duh abogoto kori se ban piri to luke. Ar fuller tolot astro hibirot bhir kori se tia hotadhik luke. Rahul Gandhi kakhor pora sabor babe bab alusona kori por babe hotadhik luke bhir kora por lokito huse fuller tolor par pune pune. Fuller tolor pora pune pune tia Manipurole rauna hobo Rahul Gandhi anfale Rahul Gandhi agomonor porbei Manipurot uttopto poristhiti. Guli salonar ghotona songghotito huse Manipurot. আৰু কাছাৰত বান পীড়িতৰ কাষত এনেদৰে উপস্থিত হল ৰাহুল গান্ধী এতিয়া বান পীড়িতৰ মাজত বাৰ্তালাপ কৰিছে বানাকান্তৰ মাজত আলোচনা কৰিছে যে কেনে ধৰণৰ পৰিবেশৰ সৃষ্টি হৈছে আৰু এই সমগ্র পৰিবেশ বুজ লৈছে ৰাহুল গান্ধীয়ে আমি কিছু দৃশ্যাংশ দেখাৰ চেষ্টা কৰিছো সেই দৃশ্যাংশ মন কৰক ৰাহুল গান্ধী এনেদৰে এতিয়া বানাকান্তৰ মাজত উপস্থিত হৈছে বৰখনৰ টিটিটি কিনকিনিয়া বৰখনৰ টিটি এনেদৰে এতিয়া বানাকান্তৰ কাষত থিয় হৈছে ৰাহুল গান্ধী আমি কি দৃশ্যাংশ দেখাৰ চেষ্টা কৰিছো বৰখনৰ টিটিয়ে বানাকান্তৰ মাজত থিয় হৈছে ৰাহুল গান্ধী কাষত পাই এতিয়া আবেগিক হৈ পৰিছে অনুৰাগী আৰু হঠাৎহিক লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে সেই স্থানত আমি দৃশ্যাংশ দেখুৱাইছো আশ্ৰয় শিবিৰত ৰাহুল গান্ধীৰ সন্মুখত দুখ অৱগত কৰিছে বানাকান্তই ফুলৰ তলত আশ্ৰয় শিবিৰত ভিৰ কৰিছে এতিয়া হঠাৎহিক লোকে ৰাহুল গান্ধীক চাবৰ বাবে কাষত পাবৰ বাবে সকলোৱে ভিৰ কৰা পৰিলক্ষিত হৈছে আমি হে দৃশ্যাংশ দেখাৰ চেষ্টা কৰিছো ফুলৰ তলৰ আশ্ৰয় শিবিৰত বৰ্ণাঢ্যৰ হৈতে বাৰ্তালাপ কৰিছে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে আশ্ৰয় শিবিৰত থকা মণিপুৰৰ বান পীড়িতৰ দুখ দুৰ্দশাৰ বুজ লৈছে ৰাহুল গান্ধীয়ে আৰু তাৰ পাছতে কিন্তু এটা ডাঙৰ খবৰ যে ৰাহুল গান্ধীয়ে জিৰিবামলৈ যাব ইয়াৰ কাছৰ পাছত জিৰিবামলৈ যাব কিন্তু তাৰ পূৰ্বেই মণিপুৰত উত্তপ্ত পৰিবেশ জিৰিবামত গুলীচালনাৰ ঘটনা দুৰ্বৃত্ত আৰু আৰক্ষীৰ মাজত সংঘাত য'ত গুলীচালনাৰ ঘটনা পোহৰলৈ আহিছে আৰু আমি এই দৃশ্যাংশ দেখাৰ চেষ্টা কৰিছো কাছাৰত শতাধিক লোকে ভিৰ কৰিছে ৰাহুল গান্ধীক চাবৰ বাবে ৰাহুল গান্ধীয়ে উপস্থিত হৈছে কাছাৰৰ বান পীড়িতৰ কাষত উপস্থিত হৈছে ৰাহুল গান্ধী ফুলৰ তলত আশ্ৰয় শিবিৰত বৰ্ণাঢ্যৰ হৈতে বাৰ্তালাপ কৰিছে ৰাহুল গান্ধীয়ে আৰু আশ্ৰয় শিবিৰত থকা মণিপুৰৰ বান পীড়িতৰ দুখ দুৰ্দশাৰ বুজ লৈছে ৰাহুল গান্ধীয়ে দুখৰ সময়ত ৰাহুলক কাষত পাই এতিয়া আবেগিক হৈ পৰিছে বান পীড়িত ৰাইজ আৰু আশ্ৰয় শিবিৰত Rahul Gandhi সন্মুখত দুখ অবগত কৰিছে বান পীড়িতই ফুলৰ তলত আশ্ৰয় শিবিৰত ভিৰ কৰিছে হঠাৎহিক লোকে আৰু ফুলৰ তলৰ পৰা পুনে পুনে যেহেতু মণিপুৰলৈ ৰাওনা হ'ব ৰাহুল গান্ধী কিন্তু আনফালে মণিপুৰত ইতিমধ্যে উত্তপ্ত পৰিবেশে বিৰাজ কৰিছে গুলীচালনাৰ ঘটনা সংঘটিত হৈছে দুৰ্বৃত্ত আৰু মণিপুৰ আৰক্ষীৰ মাজত গুলীচালনাৰ ঘটনা পোহৰলৈ আহিছে আমি এই দৃশ্যাংশ দেখাৰ চেষ্টা কৰিছো ফুলৰ তল আশ্ৰয় শিবিৰত বৰ্ণাঢ্যৰ হৈতে বাৰ্তালাপ কৰিছে ৰাহুল গান্ধীয়ে এটা বানাকান্তৰ মাজত থিয় হৈ বানাকান্তৰ দুখ দুৰ্দশা বুজ লোৱা পৰিলক্ষিত হৈছে আৰু কেৱল ইমানেই নহয় ৰাহুল গান্ধীক কাষৰ পৰা চাবৰ বাবে শতাধিক লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে বানাকান্তৰ কাষত থিয় হৈছে ৰাহুল গান্ধী আৰু কাছাৰৰ ফুলৰ তল বা আশ্ৰয় শিবিৰত প্ৰৱেশ কৰি ৰাহুল গান্ধীয়ে এনেদৰে বৰ্ণাঢ্যৰ হৈতে বাৰ্তালাপ কৰা পৰিলক্ষিত হৈছে দুখ দুৰ্দশাৰ বুজ লৈছে ৰাহুল গান্ধীয়ে আৰু ইয়াৰ পাছতে এতিয়া পুনে পুনে জিৰিবামলৈ যাব আৰু ইতিমধ্যে জিৰিবামত উত্তপ্ত পৰিৱেশে সৃষ্টি হৈছে গুলীচালনাৰ ঘটনা সংঘটিত হৈছে কিন্তু তথাপিও ৰাহুল গান্ধী এতিয়া আগুৱাই যাব বুলি জানিব পৰা গৈছে জিৰিবামলৈ যাব ৰাহুল গান্ধী আৰু জিৰিবাম পৰিদৰ্শন কৰিব জিৰিবামত বাৰ্তালাপ কৰিব মণিপুৰবাসীৰ সৈতে